নাই লৰচৰ নকৰে কোবালেও আগুৱাই নাযায় হয় এনে এক অভূতপূৰ্ব দৃশ্য দেখা গ'ল শিলচৰৰ ৰাণীখালত শুকুৰবাৰে এই অঞ্চলটোত বন বিভাগে চলাইছিল উচ্ছেদ অভিযান উচ্ছেদ অভিযানৰ সময়ত বন বিভাগৰ চাৰিটা হাতী এটা মছজিদ ভঙা কাৰ্যত লগোৱা হৈছিল কিন্তু সকলোকে আচৰিত কৰি মছজিদটো ভাঙিবলৈ এখোজো আগনাবাঢ়িল হাতীকেইটা আনকি বন বিভাগৰ লোক তথা হাতীৰ মাওতে হাতী দুটাক মছজিদটো ভাঙিবলৈ বাৰে বাৰে কোৱাৰ পিছতো লৰচৰেই নকৰিলে হাতী চাৰিটাই হাতীকেইটাৰ এনে আচৰণে উপস্থিত সকলোকে আচৰিত কৰি তুলিলে অৱশেষত বন বিভাগৰ কৰ্মচাৰীয়ে ললে সিদ্ধান্ত মছজিদ ভাঙিবলৈ হাতীকেইটাক আৰু জোৰ নকৰে বাইরে থাকি চারটা আত্মীয় খুব মাদায় করছে ভাঙি বা লাগি ভাঙি তো পারছে না এরপরে ভিতরে ঢুকেছে ঢুকিয়ে আত্মীয় খুব চেষ্টা করছে মারে দাইদার গুলো আত্মীয় বেশ মারছে মারবার মানে আত্মীয় মসজিদটা ভাঙিবে লাগি তখন আত্মীয়গুলো মসজিদ আর ভাঙ্গিছে না না ভাঙ্গায় গিয়া তারা ও ছাড়িয়া গেছে বাদ বাকি মানুষের ঘরগুলা সব ভাঙ্গিয়া গেছে মসজিদ হেফাজতে আছে হাতীর মহানুভবতাক লৈ বহু কথাই শুনিবলৈ পোৱা যায় শেহতীয়াকৈ কাছাৰ জিলাৰ ৰাণীখালত বন বিভাগে চলোৱা উচ্ছেদ অভিযানত এই হাতীকেইটাই দেখুওৱা মহানুভৱতাৰ নিদৰ্শন অতি বিৰল সম্প্ৰতি ৰাণীখাটৰ এই ঘটনাই ছচিয়েল মিডিয়াতো ব্যাপক চৰ্চা লাভ কৰিছে নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট